অনুষ্ঠানটোত আমি সকলোৱে মিলি আজি সামৰণি অনুষ্ঠানটো আমাৰ সকলো ছাত্ৰ ছাত্ৰী প্ৰাক্তন ছাত্ৰ ছাত্ৰী শিক্ষাগুৰুসকল আৰু অৰণৰ সমূহ ৰাইজে আমাৰ লগত সহযোগিতা আজি এই অনুষ্ঠানটো আমি সকলোৱে এটা সাংস্কৃতিক শোভাযাত্ৰা ওলাইছোঁ। ইয়াৰ পিছত আমি আছে প্ৰাক্তন ছাত্ৰ ছাত্ৰী সমাৰোহ, তাৰপিছত আছে শিক্ষকসকলৰ অনুষ্ঠান। এই অনুষ্ঠানটো আমাৰ কেন্দ্ৰীয় মন্ত্ৰী সমন্ত ডাঙৰীয়াই তেওঁ আহিব বুলি আমাক আশ্বাস দিছে। এই অনুষ্ঠানটো তেওঁ আমাৰ ছাত্ৰ ছাত্ৰী প্ৰাক্তন ছাত্ৰ ছাত্ৰী আৰু লগতে ৰাইজকো তেওঁ আমন্ত্ৰণ জনাইছে। শিক্ষকসকলক এইটো 4টা বজাত হ'ব। তাৰপিছত আমাৰ ৰাতিলৈ আছে আমাৰ ছাত্ৰ ছাত্ৰীৰ দ্বাৰা ভাওনা অনুষ্ঠান। এইটো যেন আমাৰ অনুষ্ঠান সকলো ৰাইজক মৰাণৰ বাসীক আমি আমন্ত্ৰণ জনাইছোঁ যে তেওঁলোকে হ'ব উপভোগ কৰিব বুলি। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰ।